नमस्कार বন্ধুবান্ধৱী সকল, মুখ্যমন্ত্রী লাখপতি বাধ্য আসনি 2000 টকাৰ বাবে যিসকল আবেদন কৰিছিল তেওঁলোকৰ আৰু এখন নতুন ফৰ্ম আহিছে, যিখন ফৰ্ম ফিলআপ কৰি দিয়াৰ পিছতে আপোনালোকৰ একাউণ্টত 2000 টকা সোমাব। ফৰ্মখন কত পাব, কেনেকৈ ফিলআপ কৰিব লাগিব আৰু কেতিয়া জমা দিব লাগিব আৰু কৰ পৰা ডাউনলোড কৰিব লাগিব, এই গোটেইখিনি জানিব পাৰিব এই ভিডিঅটোৰ জৰিয়তে। লগতে মুখ্যমন্ত্রী লাখপতি বাধ্য আসনি 2000 টকা কেতিয়া সোমাব সেই বিষয়ে মুখ্যমন্ত্রী ডাঙৰীয়ে ইতিমধ্যে ডেট ঘোষণা কৰিছে, এই সবিশেষ তথ্য জানিব পাৰিব এই ভিডিঅটোৰ জৰিয়তে। সো ভিডিঅটো অকণ স্কিপ নকৰি ধৈর্য সহকাৰে সকলোৱে চাই থাকিব। লগতে আপুনি যদি আমাৰ চেনেল নতুনকৈ ভিজিট কৰিছে তেনেহ'লে এনেকুৱা ধৰণৰ আপডেটসমূহ সদায় পাই থাকিবলৈ আমাৰ চেনেলটো এতিয়া ছাবস্ক্রাইব কৰি থ'ব। তো বন্ধুবান্ধৱীসকল, অসমৰ প্ৰায় 40 লাখ ছেল্ফ হেল্প গ্ৰুপৰ মহিলাই আৰু এখন নতুন ফৰ্ম ফিলআপ কৰি জমা দিব লাগিব। এই ফৰ্মখন আপুনি নিজৰ নিজৰ বিয়ৰ ওচৰত পাই যাব, বহুতে পাইছে আৰু যিসকলে পোৱা নাই তেওঁলোকে অতি সোনকালে পাই যাব। আপোনালোকৰ এছ এছ জি অৰ্থাৎ আত্মসহায়ক গোটৰ যি বিয় আছে বিয়ক লগ ধৰিব, লগ ধৰি আপোনাৰ ফৰ্মখনৰ কথা সুধিব আৰু আপোনাক এই ফৰ্মখন আপোনাক যি দিয়া হ'ব যিমান সোনকালে পাৰে ফৰ্মখন ডাউনলোড কৰিব নাইবা তাৰ পৰা কালেক্ট কৰি ফিলআপ কৰি জমা দিবলৈ চেষ্টা কৰিব। কাৰণ ফৰ্মখন জমা দিয়াৰ পিছতে আপোনালোকৰ 2000 টকা একাউণ্টত সোমাব বুলি ইতিমধ্যে মুখ্যমন্ত্রী ডাঙৰীয়ে ঘোষণা কৰিছে। ফৰ্মখন ফিলআপ কৰা একদম সহজ আপোনালোকক দেখাই দিওঁ আছোঁ। আপোনালোকে ফৰ্মখনত প্ৰথমতে বেনু অৰ্থাৎ ঠাই আপোনালোকৰ গাঁও বা ঠাইখনৰ নাম লিখিব, তাৰপিছত ডেট যিদিনা জমা দিব সেইদিনা ডেটটো ইয়াতে লিখিব, লগতে ছিৰিয়েল নাম্বাৰ এছ এছ চি গ্ৰুপৰ মেম্বাৰৰ যি আপোনাৰ যি মেম্বাৰৰ ছিৰিয়েল নাম্বাৰ আছে বা আপোনাৰ সেই ছিৰিয়েল নাম্বাৰটো আপুনি ইয়াতে বহাই দিব, লগতে আপোনাৰ নিজৰ নামটো লিখিব আৰু তাৰপিছত ইয়াতে বিঅ' নাইবা এছ এছ জি যদি আপুনি বিঅ' হয় আপোনাৰ নিজৰ নাম লিখিব নাইবা এছ এছ জি গ্ৰুপৰ নামটো ইয়াতে লিখি দিব। তাৰ লগতে শেষত আপোনালোকে এটা সুন্দৰকৈ ছিগনেচাৰ কৰি আপোনালোকে ইয়াতে জমা দিলে আপোনালোকে 2000 টকাকৈ এদিন সোমাই যাব। আৰু ফৰ্মখন ফিলআপ কৰোঁতে অলপ সতৰ্কভাৱে ভালকৈ সহজকৈ ফিলআপ কৰিব যাতে কোনো ধৰণৰ ভুল নহয়। আৰু ফিলআপ কৰি জমা আৰু ভালদৰে ফিলআপ কৰি আপোনালোকে আপোনালোকৰ বিয়ৰ ওচৰত এই ফৰ্মখন জমা দিব লাগিব। আৰু যদি কিবা জানিবলগীয়া আছে তেতিয়া নিশ্চয় ভিডিঅ'টোৰ তলত কমেণ্ট কৰিব, নিশ্চয় আপোনালোকক প্ৰতিজনৰ কমেণ্টত ৰিপ্লাই দিব চেষ্টা কৰা হ'ব। আৰু লাখপতি বাইদেউ 2000 টকা কেতিয়া সোমাব সেই সম্পৰ্কে যোৱাকালি মুখ্যমন্ত্রী ডাঙৰীয়ে ঘোষণা কৰিছে, কি ঘোষণা কৰিছিল সেই বিষয়ে অলপ ভিডিঅ' চাই লওক। আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়া লাইক কমেণ্ট শ্বেয়াৰ কৰিব, লগতে চেনেল ছাবস্ক্রাইব কৰিব নাপাহৰিব। আজি ইয়াত যিসকল মহিলা আহিছে সবে লাখপতি বাইদেউৰ ফৰ্ম ফিলআপ কৰি দিলে নে নাই? দিলে এতিয়া তাৰ ইনকোয়াৰী চলি আছে, ইনকোয়াৰী টেনকোয়াৰী একো নাই, আমি মাত্ৰ ইমানে হিচাপ লৈ আছো যে ঘৰত বাচ্চা কেইটা আছে, 5টা হলে নাপায় 3টা 4টা হলে পাই যাব, ঠিক আছে? আপোনালোকৰতো ইমানে আছে, ঠিকে কৈছো নাই? 3-4টা দেতো আছে, কাৰ কাৰ বেছি আছে? হাত দাঙিব নালাগে দিয়ক, যদি বেছে সি আকৌ দুখ পাব, তাকো কিবা কিবি কনসিডার করে দিম, ঠিক আছে? এতিয়া এই পয়সাটো আপোনালোকে খুব কম দিনের ভিতরতে পাই আপোনালোক।